এটা ব্যাসে যা শাস্ত্র লিখিলে তার বহুত মানে হেৰি আছে, কাল্পনিকতা আছে, আর সেই কাল্পনিকতা তো নাশ করার কারণে ঈশ্বরের যুগে যুগে অবতার। হেল্ল' ফ্ৰেণ্ডছ, পোনপ্ৰথমে মই সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। কালি আমি এখন সত্ৰলৈ গৈছিলোঁ আৰু এই সত্ৰখন সৰ্থেবাৰীত অৱস্থিত আৰু খুবেই ধুনীয়া পৰিৱেশ, খুবেই শান্তিৰ জেগা এখন আৰু ভক্তিভাৱ জাগ্ৰত হয় এনেকুৱা এখন পৰিৱেশ এটা পালে আৰু ইমানেই ভাল লাগিলে মানে আপোনালোকক মই কৈ বুজাব নোৱাৰোঁ, মোৰ হেঁপাহে নপললে। ভাবিছোঁ আৰু এবাৰ যাম আৰু পিছত যদি মিলে। আৰু এতিয়া বলকচোন ভিডিঅ'টোলৈ যাওঁ। আমি গুৱাহাটীৰ পৰা 9:30 বজাত ওলাইছিলোঁ আৰু তেনেকৈ আমি গৈ আছিলোঁ এয়া শৰাইঘাট ব্ৰিজখন। এই ব্ৰিজখন মোৰ খুবেই ভাল লাগে, যিমানবাৰে আহোঁ মই ব্ৰিজখনৰ ভিডিঅ' কৰোঁৱেই বা ফটোও তোলোঁ। আৰু এয়া এনেকৈ আমি গৈ আছোঁ আৰু এতিয়া আমি যাব লাগিব সৰ্থেবাৰীলৈ। খুব ধুনীয়া বতৰটো আছিলে, বেছি ৰ'দ নাছিলে সেইবাবে ভাল লাগিছিল। ৰাতিপুৱা তাৰমানে অলপমান ডাৱৰীয়া হৈ আছিলে, কিনকিনাই বৰষুণো দি আছিলে, কিন্তু আমি পুৱালৈ তেতিয়া কিন্তু ৰ'দ আছিলে আৰু গৰমো আছিলে, তেতিয়া মানে গুপগুপীয়া গৰম এটা আছিলে আৰু। এইখিনি জেগাও ইমান ভাল লাগে। আৰু লাহে লাহে আমি আহি সৰ্থেবাৰী পাই গ'লোঁ। আৰু এইখন গেটখন চাওকচোন, মই মোৰ শহুৰ শাহুৰ লগত গৈছিলোঁ সত্ৰলৈ আৰু এয়া মোৰ শহুৰ শাহু গৈ আছে, আপোনালোকক পিছৰ পৰাই দেখাইছোঁ। আৰু এইখিনিতে ধুনীয়া কৰি গোটেইখিনি ডিচিপ্লিন একদম ছিষ্টেমেটিক আৰু একো অসুবিধা নহয়। ইয়াতে জোতা চেণ্ডেল ৰখা জেগা আছে এইখিনি ঠাই, আৰু ওচৰতে ধৰক হাত ভৰি ধোৱা তেনেকুৱা মুখ হাত ধোৱা জেগাও আছে। এয়া মই দেখাই দিছোঁ অলপমান আৰু তেনেকৈ আমি গৈ আছোঁ এতিয়া। সোমোৱা মানে খুব ৰ'দ দিছিলে কিন্তু গৰমটো আমি অনুভৱ কৰা নাছিলোঁ যিহেতু বতাহ মাৰি আছিলে। আৰু এটা ভক্তিভাৱ জাগ্ৰত হয় এনেকুৱা জেগা এটাত গ'লে, আৰু ইমানেই শান্তি লাগিছিল আৰু পৰিৱেশটো ইমানেই ধুনীয়া, গৰম ৰ'দ একোৱে অনুভৱ কৰা নাছিলোঁ। আৰু এয়া চাওকচোন ঘৰফালে সেউজীয়া। আপোনালোকে ইয়াতে আহিলে গুৰুজনক লগ ধৰিব পাৰে, আপোনালোকৰ কিবা সমস্যা হ'লে তেওঁক ক'ব পাৰে, তেওঁ ধুনীয়া কৰি আশীৰ্বাদ দিয়ে, ফুল এটা খাবলৈ দিয়ে। আৰু ভক্তিটো মই ভাবোঁ এটা বিশ্বাসটো যে ভগৱান আছে যদিও আমি তেওঁক দেখা নাই, তেওঁ আমাক যেন প্ৰটেক্ট কৰি আছে। আৰু আজিকালি ধৰক মানুহৰ সকলো মানুহৰে খুবেই পইচা পাতি অজস্ৰ আছে, কিন্তু শান্তিটো ক'ত? এই শান্তি বিচাৰিয়ে আমি সকলোৱে হাবাথুৰি খাইছোঁ, কাৰণ প্ৰভুৱে আমাক খুব ধুনীয়া ধুনীয়া কথা ক'লে। আৰু মই অলপমান ভিডিঅ' কৰিলোঁ কিন্তু মানে ইমান ভাল লাগিলে কথাখিনি শুনি, মই সকলোখিনি আৰু ভিডিঅ' নকৰিলোঁ, কথাখিনিতে মনোযোগ দিলোঁ বেছি। এতিয়া ব্যাসে যিবিলাক শাস্ত্ৰ লিখিলে তাত বহুত মানে হেৰি আছে, কাল্পনিকতা আছে, আৰু সেই কাল্পনিকতাটো নাশ কৰাৰ কাৰণে ঈশ্বৰে যোগে যোগে অৱতাৰ হয় আৰু তাৰ কাৰণে হেৰি গুৰু লগা হৈছিল, যে নাৰদ গুৰু অবিহনে তেওঁ কি হৈছিল, পাগল হৈ গৈছিল, মতি ভ্ৰম হৈছিল। ইয়াতে 7 বিঘা মাটি বুলি কৈছিলে আৰু 7 বিঘা মাটি মানে আপোনালোকে অনুভৱ কৰিব পাৰিছে কিমান ডাঙৰ এটা এৰিয়া। আৰু ইয়াতে পালানাম হয় বা তেনেকৈ কিবাকিবি হ'লে, অনুষ্ঠান হ'লে মানুহ তেনেকৈ বহুত মানুহ গোট খায় আৰু তেনেকৈ। আৰু ইয়াতে এটা সৰু লাইব্ৰেৰীও আছে, লাইব্ৰেৰীটোত ভিডিঅ' কৰা এলাউড নহ'ল বাবে মই নকৰিলোঁ। তাতে আপোনালোকে ভক্তিমূলক কিতাপ পাব, কেলেণ্ডাৰ পাব তেনেকুৱা। আৰু এয়া লাহে লাহে আমি উভতিবলৈ ধৰিলোঁ। গোটেইখিনি ধৰক ভিডিঅ' কৰাটো মোৰ বাবে সম্ভৱ নহ'লে, যিহেতু এটা উদ্দেশ্যলৈয়ে গৈছিলোঁ আৰু প্ৰাৰ্থনা জনাম বুলি গৈছিলোঁ, ভিডিঅ'টো মেইন নাছিলে উদ্দেশ্য, কিন্তু তথাপি মই ভাবিলোঁ আপোনালোকো কেতিয়াবা আহিব পাৰিব বুলিয়ে কৰিলোঁ ভিডিঅ'।
এইখিনিতে মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। শেষত আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে।